তিনি ধন কুবেরৰ বিৰুদ্ধে অব্যাহত আছে ভিজিলেন্সৰ তদন্ত। সুকন্যাৰ বিদেশ ভ্ৰমণৰ তথ্য বিচাৰি বিমানবন্দৰত তদন্তকাৰী দল। সামেদক লগত লৈ সম্পত্তিৰ মূল্যায়ন চিএম ভিজিলেন্সৰ। ক্ষিপ্ৰগতিত চলিছে তিনি দুৰ্নীতিগ্ৰস্ত ধন কুবেরৰ বিৰুদ্ধে চিএম ভিজিলেন্সৰ তদন্ত। শনিবাৰে সুকন্যা বৰাৰ বিদেশ ভ্ৰমণ সন্দৰ্ভত তথ্য বিচাৰি বিমানবন্দৰত উপস্থিত হয় চিএম ভিজিলেন্সৰ এটা দল। সুকন্যা বৰাই পাছপোৰ্ট সন্দৰ্ভত আজি পৰ্যন্ত মুখ নুখোলাৰ বাবেই বিমানবন্দৰ কৰ্তৃপক্ষক তথ্য দিবলৈ আহ্বান জনাইছে তদন্তকাৰী বিষয়াই। অন্যহাতে বেংক লকাৰ প্ৰসংগটো সঁচা তথ্য পোৱা নাই চিএম ভিজিলেন্সে। ইয়াৰ মাজতে শনিবাৰে আদালতে তিনিদিনৰ চিএম ভিজিলেন্সৰ জিম্মাৰ অন্তত কাৰাগাৰলৈ প্ৰেৰণ কৰে সুকন্যা বৰাক। আনহাতে সুকন্যা বৰাৰ বিৰুদ্ধে বৰ্তমানো চলি আছে দুটাকৈ বিভাগীয় তদন্ত। সেই তদন্তই সুকন্যাক দোষী সাব্যস্ত কৰে নে নৰম স্থিতি লয় সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। এই তিনি ধন কুবেৰৰ বিৰুদ্ধে তদন্তকাৰী দলে সাজু কৰিছে শক্তিশালী অভিযোগনামা। সমান্তৰালভাৱে শনিবাৰে অৱসৰপ্ৰাপ্ত অভিযন্তা ছামেদ আলীক লগত লৈ তদন্তকাৰী এটা দল যায় হাওকুচিলৈ। হাওকুচিত থকা ছামেদৰ মাটি সম্পত্তিৰ মূল্যায়ন কৰে তদন্তকাৰী দলটোৱে। কিমান চনত আৰু কিমান পৰিমাণৰ মাটি ক্ৰয় কৰি ঘৰ নিৰ্মাণ কৰিছিল সেই সন্দৰ্ভত সকলো তথ্য লিপিবদ্ধ কৰে তদন্তকাৰী দলটোৱে। বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। তিনি ধন কুবেৰৰ বিৰুদ্ধে অব্যাহত আছে ভিজিলেন্সৰ তদন্ত। সুকন্যাৰ বিদেশ ভ্ৰমণৰ তথ্য বিচাৰি বিমানবন্দৰত তদন্তকাৰী দল। ছামেদক লগত লৈ সম্পত্তিৰ মূল্যায়ন চিএম ভিজিলেন্সৰ। ক্ষিপ্ৰগতিত চলিছে তিনি দুৰ্নীতিগ্ৰস্ত ধন কুবেৰৰ বিৰুদ্ধে চিএম ভিজিলেন্সৰ তদন্ত। শনিবাৰে সুকন্যা বৰাৰ বিদেশ ভ্ৰমণ সন্দৰ্ভত তথ্য বিচাৰি বিমানবন্দৰত উপস্থিত হয় চিএম ভিজিলেন্সৰ এটা দল। সুকন্যা বৰাই পাছপোৰ্ট সন্দৰ্ভত আজি পৰ্যন্ত মুখ নুখোলাৰ বাবেই বিমানবন্দৰ কৰ্তৃপক্ষক তথ্য দিবলৈ আহ্বান জনাইছে তদন্তকাৰী বিষয়াই। অন্যহাতে বেংক লকাৰ প্ৰসংগটো সঁচা তথ্য পোৱা নাই চিএম ভিজিলেন্সে। ইয়াৰ মাজতে শনিবাৰে আদালতে তিনিদিনৰ চিএম ভিজিলেন্সৰ জিম্মাৰ অন্তত কাৰাগাৰলৈ প্ৰেৰণ কৰে সুকন্যা বৰাক। আনহাতে সুকন্যা বৰাৰ বিৰুদ্ধে বৰ্তমানো চলি আছে দুটাকৈ বিভাগীয় তদন্ত। সেই তদন্তই সুকন্যাক দোষী সাব্যস্ত কৰে নে নৰম স্থিতি লয় সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। এই তিনি ধন কুবেৰৰ বিৰুদ্ধে তদন্তকাৰী দলে সাজু কৰিছে শক্তিশালী অভিযোগনামা। সমান্তৰালভাৱে শনিবাৰে অৱসৰপ্ৰাপ্ত অভিযন্তা ছামেদ আলীক লগত লৈ তদন্তকাৰী এটা দল যায় হাওকুচিলৈ। হাওকুচিত থকা ছামেদৰ মাটি সম্পত্তিৰ মূল্যায়ন কৰে তদন্তকাৰী দলটোৱে। কিমান চনত আৰু কিমান পৰিমাণৰ মাটি ক্ৰয় কৰি ঘৰ নিৰ্মাণ কৰিছিল সেই সন্দৰ্ভত সকলো তথ্য লিপিবদ্ধ কৰে তদন্তকাৰী দলটোৱে। বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।